রাজ্যত নাটনি হব রন্ধন গ্যাসর। আজিরে পৰা স্তব্ধ হৈ পৰিছে উত্তৰ পূৰ্বাঞ্চলৰ সাতটাকৈ ৰন্ধন গেছৰ প্ৰকল্প। নৰ্থ ইষ্ট পেকেট এল পি জি ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচনৰ কেইবাদফীয়া দাবীত গ্ৰহণ কৰা অনিৰ্দিষ্টকালীন ধৰ্মঘটৰ ফলত স্তব্ধ হৈ পৰিছে প্লাণ্টসমূহ। আইওচিএল কৰ্তৃপক্ষই থলুৱাক প্ৰবঞ্চনা কৰাৰ অভিযোগত এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে এছ'চিয়েচনে। থলুৱা ব্যৱসায়ীসকলে পাবলগীয়া বকেয়া ধন আদায় নিদিয়াকৈ ভাৰতীয় তেল নিগমে নিবিদা আহ্বান কৰাৰ অভিযোগ উত্থাপন কৰি গ্ৰহণ কৰিছে ধৰ্মঘট কাৰ্যসূচী। অসম চৰকাৰ, ভাৰতীয় তেল নিগম আৰু নৰ্থ ইষ্ট পেকেট এল পি জি ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচনৰ মাজত হোৱা ত্ৰিপাক্ষিক আলোচনাৰ চৰ্ত ভংগ কৰাৰো অভিযোগ উত্থাপন হৈছে। আমি নহয় মালিকঘণ্টাইটো দিছোঁ। কিমানমান গাড়ী আচলতে ডেইলি উত্তৰ গুৱাহাটীৰ পৰা ওলাই যায়? এশখনমান হয়। এশখনমান কিমানমান চিলিণ্ডাৰ হ'ব? মোটামুটি 306 যায়, 324 যায়, 342 যায়, 360 যায়, এনেকুৱা কৰি যায়। প্ৰায় 40-50 হাজাৰ হ'ব চিলিণ্ডাৰ, এনেকুৱা মেক্সিমাম এটা আইডিয়া। তো নিশ্চয় এইসমূহ যেতিয়া বন্ধ হৈ পৰিছে এতিয়াতো ৰাজ্যত গেছৰ নাটনি হ'ব। তো খুলি আৰু কিবা কৰি খাবই ৰাইজে। ধৰ্মঘটৰ ফলত স্তব্ধ হৈ পৰিছে গুৱাহাটী, মিৰ্জা, খৰপাৰা, তিনিচুকীয়া, বঙাইগাঁও, ডিমাপুৰ, শিলচৰ, দুলিয়াজানৰ বটলিং প্লাণ্টৰ পৰিবহণ সেৱা। ধৰ্মঘটৰ ফলত অচল হৈ পৰিছে ডিগবৈ, গোপানাৰী, বটলিং প্লাণ্টৰ কাম কাজ। উজনি অসমৰ লগতে অৰুণাচল আৰু নাগালেণ্ডলৈ যোৱা এল পি জি কঢ়িওৱা বাহনৰ চলাচল বন্ধ হৈ পৰিছে। আইওচিএল কৰ্তৃপক্ষই পৰিবহণকাৰীসকলক প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন হৈছে। এৰিয়াৰ পে'মেণ্ট কিছু পাব লগা বাকী আছে, সেই এৰিয়াৰ পে'মেণ্টখিনি ইণ্ডিয়ান অইলে আমাক ৰিলিজ কৰি দিয়া নাই। অসম গভৰ্ণমেণ্ট, আইওচিএল আৰু আমাৰ নৰ্থ ইষ্ট পেক্ট এল পি জি ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচন তিনিওটা পাৰ্টিৰ মাজতে চুক্তি হৈছিলে। চুক্তি মৰ্মে এৰিয়া পে'মেণ্ট যি আছে তেওঁলোকে আইওচিএলে ক্লিয়াৰ কৰিব, তাৰপিছত টেণ্ডাৰ পাতিব। কিন্তু আজি তাৰিখত আমি দেখা পাইছোঁ আমাৰ এৰিয়া পে'মেণ্টসমূহ ক্লিয়াৰ নকৰাকৈ তেওঁলোকে টেণ্ডাৰ পাতিছে। আমি গতিকে অলপ সময় বিচাৰিছিলোঁ যে আমাক অতিৰিক্ত সময় অকণমান দিয়ক, যাতে তেওঁলোকে যিখিনি আমাৰ এৰিয়া দিবলৈ বাকী আছে এৰিয়াখিনি দি ক্লিয়াৰ কৰক আৰু টেণ্ডাৰ পাতক। মোৰ লগত গৈ দেখিছোঁ যে আমি সেইখিনি হৈ উঠা নাই, সেইকাৰণে আমিতো কথামতে কাম। চৰকাৰী বিষয়ববীয়াই চুক্তি কৰিছে, আমাৰ লগত এগ্ৰিমেণ্ট কৰিছে, কিন্তু সেই এগ্ৰিমেণ্ট পালন নোহোৱাকৈ আজি টেণ্ডাৰ পতাত তেওঁলোকে নীলাদলিচা পাৰি দিছে। যদি ধৰ্মঘট কাৰ্যসূচী বাতিল নকৰে তেন্তে ৰাজ্যত ব্যাপক হাৰত নাটনি হ'ব ৰন্ধন গেছত। আমিন গাঁৱৰ পৰা মধু মাধৱ দাস আৰু ডিগবৈৰ পৰা খৰ্গেশ্বৰ বৰুৱা, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।